গুড মর্নিং গাইজ, ফাইনেলি রাতিপুৱাই পুৱাই মই আহি পালোঁ সেই কলকাতা। এতিয়া ৰাতিপুৱা বাজিল 5টা। ভাবছিলোঁ আপোনালোকক হাওড়া ব্ৰিজটো দেখুৱাম, কিন্তু হাওড়া ব্ৰিজ নহয়, এইটো হাওড়া ব্ৰিজৰ ফালে যোৱা নহ'ল। মানে এইটো তাৰে ছাইডত, মানে ইয়াৰ পৰা হাওড়া ব্ৰিজটো দেখাই যায়, মোৰ লেফ্ট ছাইডে থাকি গ'ল হাওড়া ব্ৰিজখন। এইটো মানে হাওড়া ব্ৰিজ নহয়, এইটো ব্ৰিজটো কিবা ব্ৰিজ বুলি কয় নাজানো, কিন্তু মানে বহুত ভাল লাগে দেখি। বাকী কেমেৰা ইমান স্পষ্ট হোৱা নাই, কাৰণ আন্ধাৰে আছে আৰু কেমেৰা ইমান ভাল নহয়, আৰু গ্লাছখন, গাড়ীৰ গ্লাছ, গ্লাছৰ হেৰি কৰা ভিডিঅ' কৰা গৈছিলোঁ, গ্লাছটো মানে লেতেৰা হৈ আছে, লেতেৰা হৈ থকাৰ কাৰণে ইমান ভিডিঅ'বিলাক স্পষ্ট হোৱা নাই। আৰু মোৰ হাওড়া ব্ৰিজটো লেফ্ট ছাইডে আছে, এনে আপোনালোকক নেক্সট ভিডিঅ'ত চেষ্টা কৰিম, আৰু নেক্সট কলকাতা আহিলে হাওড়া ব্ৰিজটো দেখাবলৈ। এইটো মানে কি ব্ৰিজ কয় মই নাজানো, কিন্তু ছাইডত এইবিলাক গোটাই টোচন আছে, এইবিলাক মানে সব মোটা মোটা, এইবিলাক ছাইডত যিবিলাক টানি থোৱা দেখা পাইছে এইবিলাক সব টোচন হয়, কিন্তু ৰেলী দেখিবলৈ বহুত ধুনীয়া ব্ৰিজটো, কিন্তু কেমেৰাত হয়তো ইমান ভাল দেখা নাপাল, ইমান মানে স্পষ্ট, মই নিজে ইমান স্পষ্ট দেখা নাই, কেমেৰাত ইমান ভাল নহ'ল, কিন্তু দেখি খুব ধুনীয়া লাগে, খুব পৰিষ্কাৰ জেগাবিলাক। মানে এইটো কলকাতা চিটিৰ হয়, এইটো মানে ভাবিছিলোঁ কলকাতা চিটি আহিছোঁ যিটো, গতিকে আপোনালোকক হাওড়া ব্ৰিজটো আজি দেখুৱাম বুলি ভাবিছিলোঁ, কিন্তু বেলেগ এটা ছাইডত গুচি আহি গ'ল, সেইকাৰণে হাওড়া ব্ৰিজটো দেখাবলৈ নোৱাৰিলোঁ। গতিকে নেক্সট ভিডিঅ'ত মই যেতিয়া কলকাতা আহিম, সেইফালে হাওড়া ব্ৰিজৰ ছাইডে যদি অহা হয়, আপোনালোকক হাওড়া ব্ৰিজটো দেখাবলৈ চেষ্টা কৰিম। এইটো হাওড়া ব্ৰিজটো যিটো এই কেমেৰাই ঢুকি নাপায়, এইটো এইফালে আছে হাওড়া ব্ৰিজটো, এইফালে থাকি গ'ল হাওড়া ব্ৰিজটো, দেখাই পায় ইয়াৰ পৰা এইটো হাওড়া ব্ৰিজ ইফালে। বাকী এইটো মানে কি ব্ৰিজ ক'ম আৰু, লণ্ডন ব্ৰিজ বুলি ক'ব লাগিল, যেনেকুৱা মানে লণ্ডনত বোলে এনেকুৱা এটা ব্ৰিজ আছে, মানে ফটোত দেখা পাইছোঁ, ভিডিঅ'ত দেখা পাইছোঁ, তো গতিকে লণ্ডন ব্ৰিজেই বুলি ক'ব লাগিল। আৰু ধুনীয়া লাগে ব্ৰিজটো চাই, বহুত ওখ ওখ, যদি মানে খোজকাঢ়ি বা ওচৰৰ পৰা চাব পাৰিলোঁ হয় খুব আৰু বেছি ভাল লাগিল হয়, কাৰণ মই গাড়ীৰ ওপৰৰ পৰাই চাইছোঁ আৰু স্পষ্ট, ইমান পোহৰ হোৱা নাই, আন্ধাৰ আন্ধাৰে আছে, সেইকাৰণে ইমান এটা ভালো দেখা নাপায়। গতিকে যদি নামি ইয়াতে খোজকাঢ়িব পালোঁ হয় কিমান ধুনীয়া লাগিল হয়, খোজকাঢ়ি যদি ভিডিঅ' কৰিব পালোঁ হয় বহুত মানে ভাল লাগিল হয়, ভিউটো বহুত ভাল দেখা পালে হয়, কিন্তু এতিয়া গাড়ীৰ ওপৰৰ পৰাই ভিডিঅ' কৰি আছোঁ, গতিকে সেইকাৰণে ইমান স্পষ্ট নহ'ল আৰু ইমান ভাল নালাগে, কিন্তু এনেই দেখি কিন্তু খুব ধুনীয়া লাগে, ঠাইখিনিও খুব ধুনীয়া, খুব পৰিষ্কাৰ জেগাখিনি। আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক যদি আপোনালোকে চাই ভাল পায়, বা আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক যদি আগলৈ চাম বুলি ভাবিছে, তেনেহ'লে যদি মোৰ পেজটো ফ'ল' কৰা, অনুগ্ৰহ কৰি পেজটো ফ'ল' কৰি থৈ দিব, মই এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক আপোনালোকক আগত দি থাকিবলৈ চেষ্টা কৰিম।